এশ গৰু মাৰিলে বাঘৰো মৰণ, বাঘৰ গঁৰালত ডকাইতৰ হাতোৰা। তিনিচুকীয়াত চাঞ্চল্যকৰ ডকাইতিকাণ্ড। এইটো কুখ্যাত ক্ৰিকেট জুৱাৰী বিকাশ বেৰিয়া আৰু ভাতৃ নীতিন বেৰিয়াৰ বাসগৃহ, যাৰ নাম শুনিলেই বুকু কঁপে অসম আৰক্ষীৰ। ক্ৰিকেট জুৱাৰ মাষ্টাৰ মাইণ্ড এই বেৰিয়া ভাতৃক ৰহস্যজনকভাৱে আজি পৰ্যন্ত বিচাৰি নাপালে আৰক্ষীয়ে। এই দুই ভাতৃৰ বাবে জুৱাধাৰী পথৰ ভিক্ষাৰী হৈছে বহুজন। এই বেৰিয়া ভাতৃৰ ঘৰতে নিশা প্ৰৱেশ কৰিলে অস্ত্ৰধাৰী এটা দুৰ্বৃত্তৰ দলে চুট গধূলিতে চোকা অস্ত্ৰ লৈ ঘৰটোৰ ভিতৰত প্ৰথমে প্ৰৱেশ দুই দুৰ্বৃত্তৰ। ঘৰটোৰ চিৰিত ৰৈ পহৰা আন দুই দুৰ্বৃত্তৰ। চি চি টিভিত বন্দী ডকাইতৰ চালচলনৰ সমগ্ৰ দৃশ্য। দুজনে ভিতৰত প্ৰৱেশ কৰি জুৱাৰী বিকাশ বেৰিয়াৰ পত্নীৰ ডিঙিত চোকা অস্ত্ৰ থৈ হত্যাৰ ভাবুকি। दो तीन बार कॉलिंग बेल बजाया तो हम मतलब एक आदमी को नहीं देखा ना, दो आदमी था, हम लोग कोई आया होगा तो हम धीरे से खोला। खोलने के बाद में ये लोग दरवाज़ा पुश कर दिया, पुश करने के बाद में दरवाज़ा लॉक किया, फिर हमारा मतलब नेक में ही पकड़ लिया एक जन, और एक जन का हाथ में दाऊ था। एक जन बोला पिस्तौल उलिया, पिस्तौल उलिया, मारी माजी, एक मार अजी दादी काठी एने के कैसे और हम यहाँ कैसे। তাৰপিছত মই মানে হেৰি বাচ্চাকেইটা ছোৱালী ল'ৰা ছোৱালীকেইটা মোৰ এইফালে পলাই গ'ল, ইটো ৰুমলৈ গুচি গ'ল। তাৰপিছত মই মানে ইহঁতি মানে কাবাক চাবলৈ নে কাক চাবলৈ নাজানো, দৰ্জাখন খুলি এজন ওলাই যাওঁতে মই ইজনক ধপকা মাৰি মোৰ বেডৰুমত সোমাই লক কৰি দিলোঁ। আৰু সিহঁতি মোৰ পিছে পিছে এজন আহিছে, দৰ্জাৰ লকটো ভাঙি দিছে। তাৰপিছত মই অলপ পিছত আকৌ মানে মোৰ ল'ৰা ছোৱালী বাচ্চাকেইটাক নেদেখি মই দৰ্জাৰ লক খুলি আকৌ ইটো ৰুমলৈ আহিছোঁ। মোৰ ল'ৰা ছোৱালীকেইটাক তাত দেখিলোঁ, লক দৰ্জাখন লক কৰিলোঁ, সিহঁতি তেতিয়া নাছিলে। তাৰপিছত মই পিছফালে বেলকনিতে গৈ মানে মানুহখিনিক মানুহখিনিক মানে চিঞৰিছোঁ আৰু। কিন্তু ৰহস্যজনকভাৱে ঘৰটোৰ কোনো সামগ্ৰীত হাত নিদিলে ডকাইতৰ দলটোৱে, কেৱল ভয় ভাবুকি দেখুৱাই ঘৰটোৰ পৰা আঁতৰি যায় দুৰ্বৃত্তৰ দলটো। প্ৰশ্ন হয়, এয়া ডকাইতি নে আন কিবা? যদি সেয়া ডকাইতি আছিল তেন্তে কিয় এপদো সামগ্ৰী নোলোৱাকৈ ওলাই গ'ল দুৰ্বৃত্তৰ দলটো? জুৱাধাৰী সৰ্বস্ব হেৰুৱা লোকৰ ডকাইতিৰ পৰিকল্পনা নেকি এয়া? আৰক্ষীয়ে নিয়মমাফিক ঘৰটোলৈ আহি আৰম্ভ কৰিছে তদন্ত। বিকাশ নীতিনক বিচাৰি নোপোৱা আৰক্ষীয়ে তদন্তৰ নামত কি কৰিব সেয়া জনা আছে। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।